মৰমৰ ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনাম যে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে এইটো প্ৰচাৰ হৈ আছে যে তোমালোকৰ আজি এইচ এছৰ এইচ এছ এক্সামিনেশ্যনৰ এইচ এছ এক্সামিনেশ্যনৰ তোমালোকৰ ৰিজাল্ট আজি ঘোষণা কৰা হ'ব বুলি বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে বা ইউটিউব চেনেলৰ জৰিয়তে প্ৰচাৰ হৈ আছে আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনাম যে প্ৰকৃততে আজি তোমালোকৰ ৰিজাল্ট দিয়া হ'বনে নাই বা যদি আজি দিয়া নহয় তেতিয়া কেতিয়া ৰিজাল্ট দিয়া হ'ব বা যিসমূহ নিউজ প্ৰচাৰ হৈ আছে সেই নিউজসমূহ একচুৱেলি মানে সত্যনে অসত্য সকলোখিনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাম আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকে আমাৰ চেনেলটো চাবস্ক্ৰাইব কৰা নাই অনুগী আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগত থকা নটিফিকেশ্যন বিলটো বিষলে নাপাহৰিব যাতে আমি আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ' ন'টিকেশ্যন তোমালোকে লাভ কৰা যিসকল আমাৰ চেনেলটো ছাবসক্ৰাই আছে তেওঁলোকে ধন্যবাদ আৰু তোমালোকক জনাওঁ যে তোমালোকৰ যি আজি ৰিজাল্ট দিয়া হ'ব বুলি বিভিন্ন ইউটিউব চেনেলৰ জৰিয়তে বা সংবাদ মাধ্যমৰ জৰিয়তে প্ৰচাৰিত হৈ আছে সেইটো সম্পূৰ্ণ ভুল বা সম্পূৰ্ণ অসত্য মানে তোমালোকৰ যি ৰিজাল্ট সেই ৰিজাল্ট আজি আজিৰ ডেটত অৰ্থাৎ আজি হ'ল তোমালোকৰ চাৰি মে' চাৰি মে' তাৰিখে যি ৰিজাল্ট দিয়া হ'ব বুলি তোমালোকৰ কোৱা হৈছিলে এটা ফেক মানে ন'টিফিকেশ্যন ওলাইছিলে সেইটো আচলতে ফেক ন'টিফিকেশ্যন গতিকে আজি তোমালোকৰ এইচ এছৰ ৰিজাল্ট দিয়া নহয় আৰু এইচ এছৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব এতিয়ালৈকে স্পষ্টকৈ শিক্ষা সংসদে সংসদে কোনো মানে সঠিক ডেটটো প্ৰচাৰ কৰা নাই কিন্তু এইটো কৈছে যে দহ তাৰিখৰ ভিতৰত মে' মে' মাহতে দিয়া হ'ব মে' মাহৰ দহ তাৰিখৰ ভিতৰত ৰিজাল্ট দিয়া হ'ব গতিকে তোমালোকে ধৰি থোৱা যে মে' মাহৰ যিকোনো এটা তাৰিখত মে' মাহৰ দহ তাৰিখৰ ভিতৰত যিকোনো এটা তাৰিখত তোমালোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব কিন্তু আজি ডেটত যিটো ঘোষণা কৰাৰ কথা মানে প্ৰচাৰ হৈ আছিলে সেইটো আচলতে সম্পূৰ্ণ অসত্য গতিকে তোমালোকে গম পালা যে তোমালোকৰ যি ৰিজাল্ট সেই ৰিজাল্ট আজি ঘোষণা কৰা নহয় বহুতো ছাত্ৰ ছাত্ৰীয়ে হয়তো ভাবি থাকিব পাৰে যে আজি তেওঁলোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব সেইকাৰণে মই আজিৰ এই ভিডিঅ'টো বনাই তোমালোক স্পষ্টকৈ জনাই দিলোঁ আৰু ইয়াতে তোমালোকৰ যি ৰিজাল্ট সেই ৰিজাল্ট এইচ এছৰ ৰিজাল্ট অতি সোনকালে চাবৰ কাৰণে তোমালোকে উপলব্ধ যিটো এপ সেই এপটো তোমালোকে প্লে' ষ্ট'ৰত গৈ পেলাই ইনষ্টল কৰি থ'বা আৰু লগ ইন কৰি ৰাখিবা যাতে তোমালোকে সেই এপটো তোমালোকে অতি সোনকালে ৰিজাল্টটো চাব পাৰিবা গতিকে ৰিজাল্ট দিয়াৰ লগে লগে তোমালোকে তাত ৰোল ৰোল আৰু নং তোমালোকৰ বা এটা কেপচাক'ড আহিব আৰু সেই কেপচা ক'ড ক'ডটো পুট কৰাৰ পিছতে গেট ৰিজাল্টত মাৰিলে তোমালোকে অতি সোনকালে ৰিজাল্ট চাব পাৰিবা যিহেতু সেইদিনাখনেই তোমালোকৰ বিভিন্ন ৱেবছাইটত তোমালোকৰ শ্ল' হৈ থাকিব কিন্তু এই এপছটোত এইটো অফিচিয়েল এপছ হয় গতিকে এপটোত তোমালোকৰ ইমান অসুবিধা নহয় ৰিজাল্ট চোৱাত গতিকে তোমালোকে সহজতে ৰিজাল্ট চাব পাৰিবা আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি যিমান পাৰে তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা